Hello guys, মই আজি সানডে বুলি ভিডিওটো নবনাও বুলি ভাবিছিলোঁ বাট বহুত দিন যেহেতু ইউটিউবত অহা নাই গতিকে আজি আহিছোঁ আমি গোৱালপাৰা তো ভাবিলোঁ যে ভিডিওটো বনাওঁ আৰু মানে ৰাস্তাৰ ইমানখিনি মানে সৌন্দৰ্য মানে আহি থাকোঁতে জাষ্ট মানে নবনাওঁ বুলি ভাবিলোঁ বাট কেজুৱেলি বনালোঁ আৰু মানে আজি প্ৰায় 2 বছৰমান পিছত দুধনৈ পিনে আহিছোঁ ৰাস্তাবিলাক খুব ভালেই আৰু আপোনালোকক চাওক খালি পিছফালে মই ৰাস্তাটো দেখাই আছোঁ বেক কেমেৰা দি তো চাওক তো মানে দেখিছে প্ৰায় চব পিনে সেউজীয়া আৰু আজি বহুত দিনৰ পিছত আহিলোঁ ভাল এটা চিনাৰী মিছ কৰিলোঁ আই হোপ মই আগত আৰু যাতে দেখাব পাৰোঁ ৰাস্তাটো খালি আজি আহা তেনেকুৱা প্লেন নাছিল বাট লগৰ ল'ৰাটো এয়া মোৰ লগৰ ল'ৰা মেহতাব গাড়ী চলাই আছে বৰ্তমান কি ক'ম আৰু অলপমান লাহে লাহে যোৱা মানে লেটছ এনজয় দ্য ভিউ চাওঁ আৰু অলপ আগতে এটা জেগা দেখাম বাৰু যোনটো মই আজি বহুত দিন আগতে আহোঁতে মানে জাষ্ট আণ্ডাৰ কনষ্ট্ৰাকশ্যন আছিল বাট এই মানে মন্দিৰটো হৈছে আপোনাৰ মানে চবতছে টলেষ্ট মানে কালী মন্দিৰ মই তোমাক ৰিকুৱেষ্ট কৰিছোঁ তুমি গাড়ীখন মানে অলপমান লাহে লাহে যাবা ধুনীয়াকৈ চ' ডেট মানে আমি ভিউৱাৰ্ছবিলাকক দেখাব পাৰোঁ যে কেনেকৈ কি মানে মন্দিৰটো কেনেকুৱাৰ পৰা কেনেকুৱা হৈ গ'ল উইদিন মানে 2 years মানে মন্দিৰটো ধুনীয়াকৈ কমপ্লিট হৈছে বাট গোটেই কমপ্লিট হোৱা নাই বাৰু অলপ চলপ হৈছে আৰু তো মানে ভিউটোৰ মজা লওক আৰু চাওঁ যিমানখিনি পাৰোঁ দেখাব চেষ্টা কৰিম এতিয়া মানে কি আৰু ইয়াতে দেখাব লগা বিশেষ একো নাই কিন্তু সেই আৰু আপোনাৰ গ্ৰীনাৰীবোৰ চাওক আৰু দেখিছেই ন এইবিলাক কেনেকুৱা গ্ৰীনাৰী আৰু মানে মানুহবোৰৰ কাৰণে যোনবিলাকে মানে নেচাৰ্ছ লাভাৰ হয় আৰু সিহঁতৰ কাৰণে এইটো আৰু মানে বেষ্ট ৰুট ইয়াতে বহুতকেইটা নতুন ৱাটাৰফলছ ওলাইছে পাৰিলে চেষ্টা কৰিম আজি এটা জেগাত নতুন এটা ৱাটাৰফলছৰ পিনে যাই আছোঁ দেখাব চেষ্টা নিশ্চয় কৰিম যিমানখিনি পাৰোঁ যদি টাইম মেকআপ হয় কাৰণ কি আমি আজি আকৌ বেক টু গুৱাহাটী হ'মেই মানে তো চাওঁ কিমানখিনি কেনেকৈ কি পাৰোঁ দেখাব চেষ্টা কৰিম বাট বাকী আপোনালোকক নেক্সট মই কালী মন্দিৰটো ষ্টপেজত লগ পাই আছোঁ তেতিয়ালৈকে বুলি ভাবিলোঁ কিন্তু কালী মন্দিৰটো পোৱাৰ আগতে এইখিনি চাওক দুই পিনে মানে গছ গছনি চেগুন গছেদি ভৰা এই ভিউটো মানে বহুত ভিউ হৈছে গাড়ীবোৰ ইয়াতে প্ৰায় মানে কি আপোনাৰ 100 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত থাকেই আৰু চ' মানে কি আৰু এতিয়া 60 লিমিটেড বনাই দিছে স্পীড তো 60 মানুহে ক'ত মানি আছে আৰু চাই লওক গাড়ীবোৰ নিজে যাই আছে প্লাছ মোৰ লগৰটো ইহঁতো যাই আছে ন 100ৰ এবভ তো চাওক বাৰু নেচাৰটো চাওক কি ধুনীয়া প্ৰায় যিমানখিনি পাৰোঁ দেখাব চেষ্টা কৰিছোঁ আৰু বাট বাকী চাওকচোন কেনেকুৱা পাইছে আপোনালোকে যোনবিলাকে আহিছে সেইবিলাকে বাৰু ৰাস্তাটো এনজয় কৰিছে বাট যোনবিলাকে অহা নাই বা যাৰ প্লেনিং আছে যে আহিম মই গোৱালপাৰা পিনে আগত দেখাই আছোঁ বাৰু হা চাওক ৰাস্তাটো কি ধুনীয়া ৰবা লাহে লাহে যোৱা কিয় ইমান এগ্ৰেছিভ কিয় হৈছা জাষ্ট ট্ৰাই টু বি ইন ইয়ৰ লিমিট মেন ভাল লাগি যায় আৰু ছানডে বুলি ইমান এটা ধুনীয়া মানে জেগাত আহিছোঁ প্লাছ এক্সাইটেড আৰু 2 years পিছত মানে দুধনৈ পিনে আহি আছোঁ দুধনৈৰ পৰা মানে দুধনৈ মেইন চকৰ পৰা আপুনি লেফ্ট ছাইডে গ'লে ডামৰা পাব ডামৰাৰ পৰা আপুনি আগত গ'লে সেইটো আমাৰ আসাম কি কয় অসম মেঘালয় বৰ্ডাৰ হয় তো অসম পাৰ কৰি কিনে আপুনি মেঘালয় পাই গ'লে তাৰপিছত আপুনি নতুন নতুন ৱাটাৰফলছো পাব তো মানে কেতিয়াবা যদি ইচ্ছা কৰে আৰু ছানডে ৰাইড হিচাপে আপোনালোকে ভিজিট কৰিব পাৰে আজিতো প্ৰায় সেইটো সম্ভৱ নহ'ব সেইফালে যোৱা গতিকে মানে মই এইপিনে আপোনাৰ লক্ষীপুৰৰ পিনে মানে দেখাব চেষ্টা কৰিম তাতে এটা নতুন ৱাটাৰফলছ আছে বহুত মানুহ নাজানে এতিয়ালৈকে বাট মই মোৰ লগৰ এজনে ক'লে আৰু তো সেইকাৰণে মই আজি যাই আছোঁ চাওঁ কেনেকুৱা হয় তো গাইজ
আমি আহি পালোঁ মানে কি কয় দৰংগিৰিৰ হেৰি কালী মন্দিৰটো, যোনটো দেখাম বুলি কৈছিলোঁ যে আটাইতকৈ ডাঙৰ আৰু। তো আপোনালোকক এতিয়া গাড়ীৰ পৰা নামি যাই কিনে দেখাই আছোঁ কেনেকুৱা কি হয়। তো চাই কিনে ক'ব আৰু কেনেকুৱা পালে কি পালে। তো লেটছ গো। তো বলক চাই আছোঁ এতিয়া কালী মন্দিৰটো, এনেকৈ এইপিনে নামি আহিলোঁ। তো এইটোৱে আৰু দেখাব চেষ্টা কৰিম দূৰৰ পৰা অলপ। কেনেকুৱা পাইছে মানে চবতছে ডাঙৰ কালী মন্দিৰ আৰু সকলো গাড়ী বাছবোৰ অলপ টাইম ৰখে, ৰখি কিনে সেৱা এটা কৰি কিনে ইয়াৰ পৰা যায় আৰু। তো চাওক কিমান প্ৰকাণ্ড। আমি আহোঁতে বহুত আধা আছিলে, কিন্তু এতিয়া প্ৰায় আধা আধি কমপ্লিট হ'ল আৰু আধা আধি বাকী আছে আৰু যোনখিনি হ'ব। তো বলক ভিতৰলৈকে আজি নাযাওঁ বাৰু, কাৰণ কি যিহেতু অলপ মানে ৰাস্তা পাৰ হ'ব লাগিব। কেতিয়াবা সময় পালে যাম ভিতৰলৈকে, কিন্তু আজি আপোনালোকক দেখালোঁ আৰু। কাৰণ কি কিবা ক'ব নেকি? নাই পিছে এতিয়া নকওঁ, পিছলৈ কম দিয়া। তো তাক বহিব দিলোঁ, কাৰণ কি তাৰ ইমান এটা এক্সপিৰিয়েঞ্চ নাই। তো এতিয়া মই চলাব লৈছোঁ। তো পাৰিলে সি অলপ ভিডিঅ' চিডিঅ' শ্বুট কৰিব যদি পাৰে আৰু। তো ব'লক এতিয়া আমি যাওঁ আৰু। তো তেতিয়ালৈকে লগ পাম। এয়া আমি দুধনৈ আহি পাইছিলোঁ। তো মই গোটেইখিনি ৰেকৰ্ড কৰিব নোৱাৰিলোঁ, কাৰণ কি আমি দুধনৈৰ পৰা অলপমান ডামৰা পিনে সোমাই দিছিলোঁ। তো এতিয়া আমি আৰু মেইন হাইৱেটো যাই আছোঁ। তো হাইৱেটো চাই লওঁ। এইটো হৈছে আপোনাৰ গোৱালপাৰা পিনে যোৱা ৰাস্তা। তো আমি সেইপিনৰ পৰা আহিলোঁ, আহি কিনে আমি মানে কি ডামৰা ৰোডৰ পৰা লেফ্ট ছাইডে মাৰি দিছোঁ গোৱালপাৰা। চ' দুধনৈ মানে কি এইখিনিয়ে দুধনৈ আৰু এইবিলাক এই দেখিছেই ন, এই দুধনৈ আৰু। তো দুধনৈ এতিয়া পাৰ কৰিলোঁ। দুধনৈ পাৰ কৰি কিনে আপোনাৰ আৰু অলপ দূৰ আছে আৰু, হাৰ্ডলি 1 ঘণ্টা আমি যাই পাব লাগে, 1 ঘণ্টাৰ ভিতৰত। বাকী নাজাৰাটো এইটোৱে। তো চাই থাকক, আগলৈকে আৰু এটা ভাল মানে চিনেৰী পাম। তো সেইখিনিত আপোনালোকক দেখাব চেষ্টা কৰিম। তেতিয়ালৈকে বাই বাই।
সেইটো আপোনালোকক দেখাম বুলি ভাবিছিলোঁ, কিন্তু মানে কি লক্ষীপুৰৰ নতুন ৱাটাৰফলটো দেখুওৱা নহ'ল, কাৰণ কিয় তাতে বন্ধ হৈ গ'ল। তো আল্টিমেটলি আমি এতিয়া যাই আছোঁ গুৱাহাটী। তো ৰিটাৰ্ণ হ'লোঁ দুধনৈ, মানে কি আৰু লক্ষীপুৰৰ কিছুমান ৰাস্তাৰ ভিউ দেখাম, আৰু এতিয়া সেই পিনেদি আমি যাম, সেই বেক চাইডেদি যাম আমি গুৱাহাটী। আৰু এইখনতে আহি কিনে খাইছিলোঁ। খাবাৰ যদি আপোনাৰ মানে কি ভাল চাহ খাব মন যায় এইখনত খাব পাৰিব। বাদ বাকী আমি গুৱাহাটীলৈকে যাই আছোঁ, আধা ৰাস্তাত ক্লিপটো চাওক কি হয়।